আঁতৰিল সোহান ৰাজে ৰমন আহিল বিষ্ণু মোহন ভজন মে ডাক্টৰ মোহন যাদৱ ঈশ্বৰ কি শপথ লেতা হওঁ কি মে বিধি দ্বাৰা স্থাপিত ভাৰত কে সংবিধান কে প্ৰতি সচ্ছী শ্ৰদ্ধা আৰু নিষ্ঠা ৰখুঙা মে ভাৰত কি প্ৰভুতা আৰু অখণ্ডতা অক্ষুণ ৰখুঙা তিনি ৰাজ্যৰ মুখ্যমন্ত্ৰী বাছনিৰে মোদীয়ে খেলিলে মাষ্টাৰ ষ্ট্ৰোক তিনি ৰাজ্যৰ মুখ্যমন্ত্ৰী বাছনিৰে টাৰ্গেট লোকসভা নিৰ্বাচন তিনিটা টাৰ্গেট তিনিখনকৈ ৰাজ্য টাৰ্গেট হৈছে জনজাতীয় OBC আৰু সাধাৰণ শ্ৰেণীৰ হিন্দু ভোটাৰ ছত্তীশগড়ৰ জনজাতীয় ভোটাৰক টাৰ্গেট কৰা হৈছে মধ্যপ্ৰদেশত OBC ভোটাৰক মোহাৰ চেষ্টা ৰাজস্থানত সাধাৰণ শ্ৰেণীৰ ভোটাৰক মোহিলে মোদীয়ে কেনেদৰে তিনিটা সম্প্ৰদায়ক আকৰ্ষণৰ চেষ্টা চলালে BJPয়ে ছত্তীশগড়ত মুখ্যমন্ত্ৰী জনজাতীয় ছত্তীশগড়ত দুই উপ মুখ্যমন্ত্ৰী OBC আৰু ব্ৰাহ্মণ ছত্তীশগড়ত বিধানসভাৰ অধ্যক্ষ হৈছে ৰাজপুত মধ্যপ্ৰদেশত মুখ্যমন্ত্ৰী হৈছে OBC মধ্যপ্ৰদেশত দুই উপ মুখ্যমন্ত্ৰী হৈছে SC আৰু ব্ৰাহ্মণ আৰু এনেদৰেই মধ্যপ্ৰদেশত মুখ্যমন্ত্ৰী বাছনিৰে OBC ভোটাৰক আকৰ্ষণৰ চেষ্টা চলোৱা হ'ল আনহাতে ৰাজস্থানৰ মুখ্যমন্ত্ৰী ভজনলাল শৰ্মা হৈছে ব্ৰাহ্মণ ৰাজস্থানৰ দুই উপ মুখ্যমন্ত্ৰী হৈছে SC আৰু ৰাজপুত ৰাজস্থানত বিধানসভাৰ অধ্যক্ষ হৈছে বৈশ্য আৰু এনেদৰে ৰাজস্থানৰ মুখ্যমন্ত্ৰী নিৰ্বাচনেৰে আন একাংশ লোকক টাৰ্গেট কৰি ল'লে BJPয়ে সেইদৰে ছত্তীশগড়তো মুখ্যমন্ত্ৰী নিৰ্বাচনত যথেষ্ট মনোযোগ দিলে BJPয়ে তিনিওগৰাকী মুখ্যমন্ত্ৰী আছে কেইটামান উমৈহতীয়া সংযোগ এই তিনিওগৰাকী মুখ্যমন্ত্ৰী RSSৰ পৰা অহা তিনিওগৰাকী মুখ্যমন্ত্ৰীৰ বয়স 60ৰ তলৰ আৰু ইয়াৰে তিনিওগৰাকী মুখ্যমন্ত্ৰীৰ ইয়াৰে দুগৰাকী হৈছে ABBYৰ পৰা অহা আৰু তিনিওগৰাকী মুখ্যমন্ত্ৰী হৈছে প্ৰথমবাৰলৈ এইবাৰ মুখ্যমন্ত্ৰী তিনিওজন মুখ্যমন্ত্ৰীৰ আছে কেইটামান বিশেষ গুণ মোহন যাদৱ এজন সুদক্ষ সংগঠক আৰু নীতিনিষ্ঠ ৰাজনীতিবিদ ভজনলাল শৰ্মা হৈছে ৰাজস্থান BJPৰ সংকটমোচক স্বল্পভাষী কিন্তু সত্যবাদী আৰু বিতৰ্কৰ বাহিৰত থকা নেতা ভজনলাল শৰ্মা কোনো শিবিৰতে নথকা নেতা হৈছে ভজনলাল শৰ্মা সেইদৰে ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী বিষ্ণু দেও চায়ো হৈছে এজন সুদক্ষ সংগঠক আৰু এনেদৰে তিনি ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ বাছনিৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে খেলিলে মাষ্টাৰষ্ট্ৰোক আৰু তিনি ৰাজ্যৰ মুখ্যমন্ত্ৰী নিৰ্বাচনৰ জৰিয়তে আগন্তুক লোকসভা নিৰ্বাচনক টাৰ্গেট কৰি লৈছে BJPয়ে আঁতৰিল সোহান ৰাজে ৰমন আহিল বিষ্ণু মোহন ভজন মে ডাক্টৰ মোহন যাদৱ ঈশ্বৰ কি শপথ লেতা হওঁ কি মে বিধি দ্বাৰা স্থাপিত ভাৰত কে সংবিধান কে প্ৰতি সচ্ছী শ্ৰদ্ধা আৰু নিষ্ঠা ৰখুঙা মে ভাৰত কি প্ৰভুতা আৰু অখণ্ডতা অক্ষুণ ৰখুঙা তিনি ৰাজ্যৰ মুখ্যমন্ত্ৰী বাছনিৰে মোদীয়ে খেলিলে মাষ্টাৰষ্ট্ৰোক তিনি ৰাজ্যৰ মুখ্যমন্ত্ৰী বাছনিৰে টাৰ্গেট লোকসভা নিৰ্বাচন তিনিটা টাৰ্গেট তিনিখনকৈ ৰাজ্য টাৰ্গেট হৈছে জনজাতীয় OBC আৰু সাধাৰণ শ্ৰেণীৰ হিন্দু ভোটাৰ ছত্তীশগড়ৰ জনজাতীয় ভোটাৰক টাৰ্গেট কৰা হৈছে মধ্যপ্ৰদেশত OBC ভোটাৰক মোহাৰ চেষ্টা ৰাজস্থানত সাধাৰণ শ্ৰেণীৰ ভোটাৰক মোহিলে মোদীয়ে কেনেদৰে তিনিটা সম্প্ৰদায়ক আকৰ্ষণৰ চেষ্টা চলালে BJPয়ে ছত্তীশগড়ত মুখ্যমন্ত্ৰী জনজাতীয় ছত্তীশগড়ত দুই উপ মুখ্যমন্ত্ৰী OBC আৰু ব্ৰাহ্মণ ছত্তীশগড়ত বিধানসভাৰ অধ্যক্ষ হৈছে ৰাজপুত মধ্যপ্ৰদেশত মুখ্যমন্ত্ৰী হৈছে OBC মধ্যপ্ৰদেশত দুই উপ মুখ্যমন্ত্ৰী হৈছে SC আৰু ব্ৰাহ্মণ আৰু এনেদৰেই মধ্যপ্ৰদেশত মুখ্যমন্ত্ৰী বাছনিৰে OBC ভোটাৰক আকৰ্ষণৰ চেষ্টা চলোৱা হ'ল আনহাতে ৰাজস্থানৰ মুখ্যমন্ত্ৰী ভজনলাল শৰ্মা হৈছে ব্ৰাহ্মণ ৰাজস্থানৰ দুই উপ মুখ্যমন্ত্ৰী হৈছে SC আৰু ৰাজপুত ৰাজস্থানত বিধানসভাৰ অধ্যক্ষ হৈছে বৈশ্য আৰু এনেদৰে ৰাজস্থানৰ মুখ্যমন্ত্ৰী নিৰ্বাচনেৰে আন একাংশ লোকক টাৰ্গেট কৰি ল'লে BJPয়ে
সেইদৰে ছত্তীশগড়তো মুখ্যমন্ত্ৰী নিৰ্বাচনত যথেষ্ট মনোযোগ দিলে বিজেপিয়ে তিনিওগৰাকী মুখ্যমন্ত্ৰী আছে কেইটামান উমৈহতীয়া সংযোগ এই তিনিওগৰাকী মুখ্যমন্ত্ৰী আৰ এছ এছৰ পৰা অহা তিনিওগৰাকী মুখ্যমন্ত্ৰীৰ বয়স ষাঠিৰ তলৰ আৰু ইয়াৰে তিনিওগৰাকী মুখ্যমন্ত্ৰীৰ ইয়াৰে দুগৰাকী হৈছে এ বি ভিপিৰ পৰা অহা আৰু তিনিওগৰাকী মুখ্যমন্ত্ৰী হৈছে প্ৰথমবাৰলৈ এইবাৰ মুখ্যমন্ত্ৰী তিনিওজন মুখ্যমন্ত্ৰীৰ আছে কেইটামান বিশেষ গুণ মোহন যাদৱ এজন সুদক্ষ সংগঠক আৰু নীতিনিষ্ঠ ৰাজনীতিবিদ ভজনলাল শৰ্মা হৈছে ৰাজস্থান বিজেপিৰ সংকটমোচক স্বল্পভাষী কিন্তু সত্যবাদী আৰু বিতৰ্কৰ বাহিৰত থকা নেতা ভজনলাল শৰ্মা কোনো শিবিৰতে নথকা নেতা হৈছে ভজনলাল শৰ্মা সেইদৰে ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী বিষ্ণুদেউ চায়ো হৈছে এজন সুদক্ষ সংগঠক আৰু এনেদৰে তিনি ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ বাছনিৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে খেলিলে মাষ্টাৰষ্ট্ৰোক আৰু তিনি ৰাজ্যৰ মুখ্যমন্ত্ৰী নিৰ্বাচনৰ জৰিয়তে আগন্তুক লোকসভা নিৰ্বাচনক টাৰ্গেট কৰি লৈছে বিজেপিয়ে